পাকিস্তান জেলত 14 বছৰ ধৰি বন্দী আছিল ভাৰতৰ এজন গুপ্তচৰ 1976 চনত পাকিস্তান সেনাৰ হাতত গ্ৰেপ্তাৰ হৈছিল মাহমুদ আনসারী ভাৰত চৰকাৰক 10 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ দিছিল ন্যায়ালয়ে পাকিস্তানৰ জেলত 14 বছৰ ধৰি বন্দী থকাৰ পাছত 1989 চনত মুক্তি পাইছিল ভাৰতৰ এজন গুপ্তচৰে কিন্তু পাকিস্তান জেলৰ পৰা মুক্তি পাই ভাৰত অহাৰ পিছত চাকৰি হেৰুৱাইছিল গুপ্তচৰজনে সেয়ে উচ্চতম ন্যায়ালয়ে ব্যক্তিজনক 10 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ দিয়ে কেন্দ্ৰীয় চৰকাৰক এসময়ত পাকিস্তানত মজুত হৈ থকা ভাৰতীয় গুপ্তচৰজনৰ নাম মাহমুদ আনসারী তেওঁৰ ঘৰ ৰাজস্থানত 1966 চনত প্ৰথম ডাক বিভাগত চাকৰি লাভ কৰিছিল ইয়াৰ পিছত 1972 চনত ভাৰত চৰকাৰৰ স্পেচিয়েল ব্যুৰ অফ ইণ্টেলিজেন্সৰ এটি প্ৰস্তাৱ লাভ কৰিছিল প্ৰস্তাৱত মাহমুদক পাকিস্তানত গুপ্তচৰ হিচাপে নিযুক্তি দিয়া হ'ব বুলি উল্লেখ আছিল সেইবাবে মাহমুদক পাকিস্তানত গুপ্তচৰ হিচাপে নিযুক্তি দিয়া হয় নিযুক্তিৰ পাছত পাকিস্তানত দুবাৰ গোপন মিছনত সফল হৈছিল মাহমুদ আনসারী কিন্তু তৃতীয়বাৰৰ মিছনত পাকিস্তান সেনাৰ হাতত গ্ৰেপ্তাৰ হৈছিল গুপ্তচৰ মাহমুদ আনসারী 1976 চনত গ্ৰেপ্তাৰ হোৱা মাহমুদৰ বিচাৰ চলিছিল পাকিস্তান আদালতত ইয়াৰ পাছতে মাহমুদক 14 বছৰ সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰে পাক আদালতে অৱশেষত 1989 চনত পাকিস্তান জেলৰ পৰা মুক্তি পাই ভাৰতলৈ উভতি আহিছিল মাহমুদ আনসারী কিন্তু 1980 চনত চাকৰিৰ পৰা বৰখাস্ত কৰি দিয়া হৈছিল মাহমুদক ইয়াৰ পৰৱৰ্তী সময়ত মাহমুদে কাষ চাপিছিল নিম্ন আদালতৰ কিন্তু নিম্ন আদালতে আবেদন খাৰিজ কৰি দিয়াৰ পাছত 2018 চনত দুৱাৰস্থ হৈছিল শীৰ্ষ আদালতৰ প্ৰথমে ভাৰতৰ শীৰ্ষ আদালতে 5 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশ দিছিল কেন্দ্ৰক কিন্তু 75 বছৰীয়া মাহমুদ আনসারী একমাত্ৰ কন্যাৰ আয়ৰ ওপৰত নিৰ্ভৰ হৈ থকা বুলি তেওঁৰ আইনজীৱী আবেদন কৰাৰ পাছত 10 লাখ টকাৰ ক্ষতিপূৰণ দিয়াৰ বাবে নিৰ্দেশ প্ৰদান কৰে কেন্দ্ৰীয় চৰকাৰক নেশ্যনেল ডেস্ক টি এন এল নিউজ